আহি আছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অহা 28 এপ্ৰিলত অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হবিক জনাইছো এই মুহূৰ্তত আমি দৰ্শক 28 এপ্ৰিলত অসমলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডিব্ৰুগড়ত এক বিশাল জনসভাত অংশগ্ৰহণ কৰিব নৰেন্দ্ৰ মোদীয়ে এমচিএছৰ কেন্সাৰ হস্পিটেল মুকলি কৰিব নৰেন্দ্ৰ মোদীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আমন্ত্ৰণ জনাই আহিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু অহা 28 এপ্ৰিলত অসমলৈ আহি আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী চৰকাৰী সূত্ৰই প্ৰকাশ কৰিছে এই কথা এই মুহূৰ্তত জনাই আছো টাইমিটৰ দৰ্শকসকলক অহা 28 এপ্ৰিলত অসমলৈ আহি আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বহুকেইটা কাৰ্যসূচী লৈ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডিব্ৰুগড়ত এক বিশাল জনসভাত অংশগ্ৰহণ কৰিব নৰেন্দ্ৰ মোদীয়ে কেৱল ইমানেই নহয় এমচিএছৰ কেন্সাৰ হাস্পতাল মুকলি কৰিব নৰেন্দ্ৰ মোদীয়ে তদুপৰি বহুকেইটা কাৰ্যসূচীত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ কিছুদিন পূৰ্বে নতুন দিল্লীত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সাক্ষাৎ কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আৰু ইয়াৰ পিছতে এই সাক্ষাৎকাৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আমন্ত্ৰণ জনাইছিল অসমলৈ আৰু সেই আমন্ত্ৰণ ৰক্ষা কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহি আছে অসমলৈ অহা 28 এপ্ৰিলত অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হাতত কেইবাটাও কাৰ্যসূচী লৈ অসমলৈ আহিব নৰেন্দ্ৰ মোদী ডিব্ৰুগড়ত অনুষ্ঠিত হ'বলগীয়া এক বিশাল জনসভাত অংশগ্ৰহণ কৰিব মোদীয়ে তদুপৰি এমচিএছৰ কেন্সাৰ হাস্পতালো মুকলি কৰিব নৰেন্দ্ৰ মোদীয়ে আৰু বহুকেইটা কাৰ্যসূচী হাতত লৈ অসমলৈ আহি আছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী